নমস্কাৰ মই উৎপল ন্যায়ালয়ৰ কথাও নকুনে ক্ষমতাই মূৰত ধৰা বিজেপি চৰকাৰে হততে সাধাৰণ নাগৰিকক আইনৰ পাঠ পঢ়াই অহা ৰাজ্যৰ বিজেপি চৰকাৰে নিজে নামানে আইন বিৰোধী আইনৰ হিকনি দি অহা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে নিজে ন্যায়ালয়ৰ নিৰ্দেশক প্ৰত্যাহ্বান জনাই এবাৰ পৰিছে উচ্চতম ন্যায়ালয়ৰ দুখত যোৱা 17 সেপ্টেম্বৰৰ আদালতৰ অন্তৱৰ্তীকালীন আদেশ ইচ্ছাকৃতভাৱে উলংঘনৰ অভিযোগ উত্থাপন কৰি উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল হুনাপুৰৰ 40 জনৰো অধিক বাসিন্দা এই লোকসকলে আগতীয়া অনুমতি অবিহনে সমগ্ৰ দেশতে উচ্ছেদ প্ৰক্ৰিয়া স্থগিত ৰাখিবলৈ শীৰ্ষ ন্যায়ালয়ৰ যি অন্তৱৰ্তীকালীন আদেশ আছে তাক ইচ্ছাকৃতভাৱে উলংঘনৰ অভিযোগ উত্থাপন কৰি উচ্চতম ন্যায়ালয়ত ইয়াৰ অৱমাননাৰ আবেদন দাখিল কৰিছিল এই আবেদনৰ ভিত্তিতে উচ্চতম ন্যায়ালয়ে আজি হুনাপুৰৰ উচ্ছেদ অভিযানত স্থগিতাদেশ জাৰি কৰে আৰু এই সন্দৰ্ভত ৰাজ্য চৰকাৰলৈ জাননী জাৰি কৰে জ্যেষ্ঠ অধিবক্তা হুফেজা আহমদিয়ে বিষয়টো সন্দৰ্ভত ন্যায়ালয়ত আবেদনকাৰীৰ পক্ষ লয় আৰু আনহাতে ন্যায়াধীশ ভি আৰ গভাই আৰু কে ভি বিশ্বনাথনৰ বিচাৰপীঠে শীৰ্ষ ন্যায়ালয়ৰ পূৰ্বৰ আদেশ উলংঘা কৰাৰ বাবে স্থানীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে অৱমাননাৰ প্ৰক্ৰিয়া বিচাৰি কৰা আবেদনৰ ওপৰত অসম চৰকাৰ আৰু অন্যান্যসকলক জাননী জাৰি কৰে উল্লেখ্য যে উচ্চতম ন্যায়ালয়ৰ অন্তৱৰ্তীকালীন আদেশত আগতীয়া অনুমতি অবিহনে সমগ্ৰ দেশতে কোনো উচ্ছেদ কাৰ্য সংঘটিত হ'ব নালাগে বুলি উল্লেখ কৰিছিল কিন্তু এই আদেশ থকা সত্ত্বেও ৰাজ্য চৰকাৰ তথা স্থানীয় কৰ্তৃপক্ষই হুনাপুৰৰ কচুতলি গাঁৱত উচ্ছেদ চলায় পূৰ্বে অনুমতি লোৱাটো দূৰৰে কথা আনকি উচ্ছেদিত সকলকো উচ্ছেদৰ পূৰ্বে জাননী নিদিয়াৰ বা সময় নিদিয়াৰ অভিযোগ উত্থাপন হৈছে তাৰে পৰিপ্ৰেক্ষিতত অঞ্চলটোৰ বাসিন্দাসকল উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় ইয়াৰ উপৰিও আবেদনকাৰীয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যোৱা 20 সেপ্টেম্বৰৰ ৰায়ৰো উদ্ধৃতি দিয়ে উচ্চ ন্যায়ালয়ৰ এই আদেশত মহাধিবক্তাই প্ৰতিশ্ৰুতি দিছিল যে বিষয়টো নিষ্পত্তি নোহোৱালৈকে আবেদনকাৰীসকলৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নহব কিন্তু ৰাজ্য চৰকাৰে এই প্ৰতিশ্ৰুতিও পালন নকৰাৰ অভিযোগ উত্থাপন হৈছে আবেদনকাৰীসকলে উল্লেখ কৰে যে প্ৰায় 1950 ৰ দশকৰ পৰা জনজাতীয় বেল্ট গঠন হোৱাৰ পূৰ্বৰে পৰা তেওঁলোক চৰকাৰৰ দ্বাৰা অনুমোদিত পত্ৰৰ জৰিয়তে উক্ত অনুসূচিত ভূমিৰ বাসিন্দা আবেদনকাৰী বা জনজাতীয় লোকসকলে কোনো স্থানান্তৰৰ জৰিয়তে তেওঁলোকৰ ভূমি লাভ কৰা নাই ইয়াৰ উপৰিও আবেদনকাৰীসকলে উত্থাপন কৰে আন এক গুৰুত্বপূৰ্ণ অভিযোগ তেওঁলোকে উল্লেখ কৰে যে জনজাতীয় বেল্ট অঞ্চলসমূহৰ সঠিক সীমা নিৰ্ধাৰণ কৰা হোৱা নাই আবেদনকাৰীসকলৰ দাবী যে তেওঁলোকে প্ৰজন্মৰ পাছত প্ৰজন্ম প্ৰায় 7-8 দশক ধৰি উক্ত অনুসূচিত ভূমিত বাস কৰি আহিছে কিন্তু তেওঁলোকে কেতিয়াও কাখৰীয়া অঞ্চলত বাস কৰা জনজাতীয় বা সংৰক্ষিত লোকসকলৰ সৈতে কোনো বিবাদ বা সংঘৰ্ষত লিপ্ত হোৱা নাই তেওঁলোকে সামাজিক হওক বা বাণিজ্যিক শান্তিপূৰ্ণভাৱে আৰু সকলো সম্প্ৰদায়ৰ লোকৰ সৈতে সুসম্পৰ্ক বৰ্তাই ৰাখি তাত বসবাস কৰি আহিছে আনকি এই সময়খিনিত তেওঁলোকৰ বিৰুদ্ধে কোনো প্ৰতিবাদ বা বিদ্ৰোহ হোৱা নাই বৰঞ্চ চৰকাৰী কৰ্তৃপক্ষই তেওঁলোকক কোনো ধৰণৰ আগতীয়া জাননী অবিহনে উচ্ছেদৰ প্ৰক্ৰিয়া আৰম্ভ কৰে বুলি উল্লেখ কৰে য'ত মৃত্যুক সাৱতি ল'ব লগা হৈছিল কেইবাজনো লোকে আহত হ'ব লগা হৈছিল কেইবাজনো আৰক্ষী জোৱান গতিকে এই সকলোবোৰ বিষয়ক লৈ কচুতলিৰ উচ্ছেদক লৈ তৰা আদালত অৱমাননা গোচৰত সকলো পক্ষলৈ জাননী প্ৰেৰণ কৰিছে উচ্চতম ন্যায়ালয়ে কাৰণ দৰ্শক জাননী জাৰি কৰা হৈছে ৰাজহ বিভাগৰ প্ৰধান সচিবসহ 5জন বিষয়ালৈ কামৰূপ মহানগৰ আয়ুক্ত হুনাপুৰৰ চক্ৰ বিষয়া আৰু থানাৰ ভাৰপ্ৰাপ্ত বিষয়ালৈ জাৰি কৰা হৈছে কাৰণ দৰ্শকৰ জাননী অহা 3 সপ্তাহৰ ভিতৰত দিব লাগিব ইয়াৰ উত্তৰ